to my channel Mom and Baby. Friends, more অকমান চুলিটো ডিফারেন্ট পাইছে না একচুয়ালি মই কেৰাটিন ট্ৰিটমেন্ট কৰিছো আৰু স্মুথনিং কৰিছো আৰু কেনেকৈ কৰিছো মই ভিডিও এটা কৰি আহিছো স্টেপ বাই স্টেপ মই গোটেইখিনি দেখুৱাব ট্ৰাই কৰিছো সো আপোনালোকে ভিডিওটো চাই লওক আৰু যদি ভাল লাগে লাইক এণ্ড সাবস্ক্ৰাইব কৰিব তো ষ্টাৰ্ট কৰো So friends, yare honor jani hol eo baito apnar naam to koi dio Nobonita so apnaloke yate ahibo moi gutekhini dekhwam aru moi bahut years opra yate ahi asu 10 bochor man hol sage moi yate ahi asu bahut bhal result paisu response bahut bhal hoy aru bahut dhuniya ke kore gutte client mane gutte everything sob bhal hoy so apnaloke yate ahibo aru এও অনার মানে ম্যাম আৰু স্যার মানে হাজবেন্ড এন্ড ওয়াইফ এওলোকে বহুত দিনৰ পৰা এইটো হে কৰি আছে আৰু বহুত বেছি ভাল মই আপোনালোকক আগতেও কলো বহুত বেছি ভাল আপোনাৰ নামটো এবাৰ কৈ দিয়ক নিপুল দাস বহুত ভাল কৰি আছে আৰু পিম্পছ বহুতত আছে ন আৰু কত আছে এড্ৰেছ মালিগাঁৱত আছে আমাৰ কুমাৰপাৰাত আৰু এটা ব্ৰাঞ্চ আছে আৰু কলনী বজাৰত আছে ন কলনী মই গুটে মানে এড্ৰেছবোৰ মই ডেসক্ৰিপশন বক্সত লিখি দিম আপোনালোকে যোনখিনি আপোনালোকৰ সুবিধা হয় মানে যিমান উচৰ হয় তাতেই যাব আপোনালোকে তো এতিয়া মই মানে ওয়াশটো কৰি লওঁ হেয়াৰ ওয়াশটো আৰু মোৰ আজি সেলফি ষ্টিকডাল নাই মই মানে পাহৰি থাকিলো সো মোৰ অলপমান দিগদাৰ হৈছে বাট একো নাই আৰু আপোনালোকে দেখিলে হল এতিয়া মই ইয়াতে ওয়াশটো কৰিম ফাৰ্স্ট অফ অল ওয়াশ কৰি ল'ব লাগিব তাৰপিছত কি কৰিব লাগে কি কৰিব নালাগে So more hair wash হৈ গল এতিয়া ইয়াতে ক্ৰীম এপ্লাই কৰিব কৰাৰ পিছত বা কি কয় একচুয়ালি মই কেৰাটিন ট্ৰিটমেন্ট কৰিম আৰু স্মুথনিং কৰিম কেৰাটিন ট্ৰিটমেন্টটো বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় কাৰণ আজিকালি সিজনটো এনেকুৱা না ঠাণ্ডা আৰু মোৰ কাৰণে বহুত বেছি দৰকাৰ কাৰণ মই প্ৰিন্সক লৈ বেছি চুলি যত্ন হিমান এটা ল'ব নোৱাৰো আৰু যদি মই কেৰাটিন ট্ৰিটমেন্টটো কৰো আৰু যদি মই স্মুথনিং কৰো তেতিয়া মই যেনেকৈ আছো এটলিষ্ট চুলিখিনি তেনেকৈ যাব পাৰো নাইবা বহুত দিগদাৰ হৈ যায় আমাৰ ছোৱালীবোৰৰ কাৰণে কাৰণ চুলিটো ইফালে ল'ম নে ইফালে ল'ম কি কৰিম কি নকৰিম সেইটো এটা বহুত টেনশ্যন থাকে তো এইটো কৰিলে এটলিষ্ট ড্ৰেছটো পিন্ধি চুলিখিনি ইমান বেছি হেৰি কৰিব নালাগে এইটো স্মুথনিঙৰ কাৰণে এই ক্ৰীমটো এপ্লাই কৰিব এয়া আৰু কেনেকৈ এপ্লাই কৰে মই আপোনালোকক দেখুৱাই আছোঁ সো এনেকৈ অলপমান ভিজা থাকিব লাগিব হেয়াৰটো গোটেই ড্ৰাই কৰা নাই তেওঁলোকে ভিজা থাকি এনেকৈ সেকশনিং কৰি লৈছে তাৰপিছত এতিয়া এপ্লাই কৰিব সো মোৰ এপ্লাই হৈ গল এইবোৰ এপ্লাই কৰিলে এতিয়া এটো কিমান সময় থাকিব লাগিব এটো দেখো মানে হেই নাই আপোনালোকে এনেকে টানি চাব তেওঁলোকে যদি স্প্ৰিং টাইপৰ হৈ গৈছে স্প্ৰিং টাইপ তাৰ পিছতে ওয়াশ কৰিব 10 মিনিটছ লাগিব পাৰে 15 মিনিটছ লাগিব পাৰে বা তাতকে বেছিও লাগিব পাৰে তো এতিয়া মই চাও মোৰ কিমান সময় লাগে মই আপোনালোকক জনাই থাকিম এয়া স্প্ৰিঙৰ নিচিনা যে হৈ গৈছে দেখিছেনে ইয়া চুলিটো টানি চাইছে তাৰ মানে মোৰ হৈ গৈছে মোৰ বেছি টাইম লাগা নাই 15 মিনিটছ মান লাগিলে 15 মিনিটছতে হৈ গৈছে এয়া চাও फ्रेंड्स मोर ड्राई हो गल क्रीम तो जो एप्लाई करिसिले वाश करिले ड्राई करिले एतिया सेराम लगाइसे सेराम लगोৱাৰ পিছতে আইৰনিং কৰিব সো আপোনালোকে সেৰামটো লগাব নহলে চুলিত এফেক্ট কৰিব পাৰে সো সেৰামটো লগাব তাৰ পিছতে আইৰনিংটো কৰিব সো फ्रेंड्स এটো আহি গল মোৰ কি ঘৰত কান্দি আছে মানে মোৰ তাতে আহিব সো গতমে ইয়াক লৈ আহিলে আৰু মোৰ তাতে থলে এতিয়া কলাত বহি আছে আইৰনিং কৰাৰ আমাক এতিয়া খাবৰ কাৰণে সমোসা দিছে চাহ দিছে তো আমি খাই লওঁ কোৱা এইটো কি এইটো মোৰ
আপোনালোকৰ স্মুথনিঙৰ প্ৰচেছখিনি হৈ গ'ল এতিয়া কৰিব কেৰাটিন সেইটো বেছি সময় নালাগে বাৰু কিমান দেৰি লাগিব 2.5 ঘণ্টা 2.5 ঘণ্টামান লাগিব বেছি দেৰি নহয় 2 ঘণ্টা আৰু 2-2.5 ঘণ্টামান লাগিব এতিয়া সেইখিনি কৰি লওঁ কেৰাটিনৰ কাৰণে মোক এইটো এপ্লাই কৰিব আৰু এইটো এপ্লাই কৰি মাত্ৰ 45 মিনিটছ মোৰ কেৰাটিন ট্ৰিটমেণ্টটো মানে সেইটো এপ্লাই কৰিলে এতিয়া 45 মিনিটছ মই থাকিব লাগিব এতিয়া কিন্তু আকৌ ৱাছ নকৰে এতিয়া জাষ্ট হোৱাৰ পিছত সিহঁতে চাব কিবা এটা টেকনিক লৈ হোৱাৰ পিছত আকৌ এবাৰ আইৰণ কৰিব কৰাৰ পিছত হৈ গ'ল আৰু পৰখি আহিব লাগিব ৱাছৰ কাৰণে সেইটোতো চবেই জানে যোনে যোনে কৰিছে আৰু মানে পৰখি আকৌ আহিব লাগিব ইয়াতে ৱাছৰ কাৰণে এয়া আৰু প্ৰিন্স গ'ল কাৰণ সি ইমান দেৰি বৰ পাইছে অলপমান খেলিলে ইফাল ইফাল তাৰপিছত আকৌ সি যোৱা হৈছে কাৰণ বৰ লাগিবই দিয়কচোন কাৰণে আকৌ গৌতম আহি মাত্ৰক তাক লৈ গ'ল সি এতিয়া ঘৰত আছে আৰু মোৰ আকৌ 1 ঘণ্টামানেই লাগিব ইয়াক কৈছোঁ সি ফোন কৰিছে মই হাফ এন আৱাৰত আহি আছে কিন্তু হাফ এন আৱাৰ নহয় যিহেতু এইটোত 45 মিনিটছ লাগিব আৰু ষ্ট্ৰেইটনিঙত 15 মিনিটছ এনেকুৱা মানে আৰু 1 ঘণ্টামান লাগিব আৰু মোৰ চ' এতিয়া বহি অকণমান ইউটিউবকে চাওঁ মই স্কাৰ্ফ লগাই লৈছোঁ যিহেতু স্কুটি লৈ আহিছোঁ আৰু উৰি গ'লে চুলিটো বেয়া হৈ যাব পাৰে আকৌ মই পৰখি আহিব লাগিব চ' পৰখি আকৌ লগ পাই আছোঁ এতিয়ালৈকে বাই পৰখি লগ পাই আছোঁ চ' ফ্ৰেণ্ডছ আকৌ 3 দিন পিছত লগ পাইছোঁ 3 দিন নহয় চৰি 2 দিন পিছত লগ পাইছোঁ একদম ৱাছ কৰা নাই মই এতিয়া আকৌ আইৰনিং কৰিব আইৰনিং কৰাৰ পিছত আকৌ শ্বেম্পু কৰিব এই 2 দিন একদম চুলিটো বান্ধিব নালাগে না কাণৰ ওচৰত এনেকৈ ল'ব নালাগে যোনে কৰিছে বহুতে জানে বাট যোনে নাই কৰা তেওঁলোকৰ কাৰণে কৈছোঁ তো এতিয়া মই মোৰ আইৰনিংটো মোৰ লগত নম্বৰ আছে নম্বৰ নাই মই যদি কোনোবা দিনা যদি মেছেঞ্জাৰৰ চ' মোৰ গোটেই চুলিখিনি আইৰনিং হৈ গ'ল আৰু নকৰে আইৰনিং মানে টোটেল মোৰ প্ৰচেছটো 3বাৰ আইৰনিং কৰা হৈছে এইটো 3rd নম্বৰ কৰিলে এতিয়া অকণমান গৰম হৈ আছে 5 মিনিটমান পিছত ৱাছ কৰিব তাৰপিছত শুকুৱাৰ পিছত আকৌ মই ঘৰত যাব পাৰিম মানে মোৰ হৈ গ'ল মই ফাইনেল ৰিজাল্টটো অকণমান পিছত দেখুৱাই আছোঁ এতিয়া চাওকচোন ইমান ধুনীয়া সিহঁতে ৰংগোলী বনাইছে আৰু মই মানে দিৱালীৰ সময়তে কৰিছোঁ স্মুথনিংটো আপোনালোকৰ তাতে কেতিয়া ভিডিঅ'টো দিব পাৰোঁ নাজানো বাট ইমান ধুনীয়া কৰিছে এয়া চাওক মোৰ ৱাছ হৈ গ'ল এতিয়া মাস্ক লগাইছে মাস্কটো লগাই 5 to 10 মিনিটছমান ৰাখিব তাৰপিছত ধুই মাত্ৰ জাষ্ট এবাৰ ড্ৰাই কৰি দিব হৈ গ'ল মোৰ চ' ফ্ৰেণ্ডছ এয়া মোৰ ফাইনেল লুক হৈ গ'ল এই চাওক ইমান ভাল লাগিছে লাৰিয়ে ভাল লাগিছে আৰু অকণমান কাটিঙো কৰি দিলে চ' আপোনালোকেও কৰিব পাৰে আৰু মই ডেছক্ৰিপশ্যন বক্সত এড্ৰেছবোৰ দি দিছোঁ আপোনালোকে ইয়াতে আহিব আৰু যদি মোৰ নাম কয় মমেন বেবী ব্লগ চাই আহিছে তেতিয়াহ'লে আপোনালোকক অকণমান ডিছকাউণ্টটো দি দিব আৰু আজিলৈ আহিছোঁ যদি চেনেলটো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বাই এণ্ড টেক কেয়াৰ